সামাজিক মাধ্যমত ইউটিউবাৰ হিচাপে কাম কৰি থকা মাইনু বৰবৰুৱা বৰুৱা তেখেতকো আমি এখন গামোচাৰে আদৰণি জনাবৰ বাবে অনুৰোধ জনাইছোঁ। এতিয়া সময় হৈছে সন্ধিয়াৰ ছটা আৰু আমি এফালে যাবলৈ ওলাইছোঁ, এটা অনুষ্ঠানলৈ যাবলৈ ওলাইছোঁ। কেনেকুৱা ধৰণৰ অনুষ্ঠান আপোনালোকক সকলোখিনি দেখুৱাম, চাই থাকিব, চাই থাকিলে গম পাবই। তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, তাত গৈ আপোনালোকক সকলোখিনি দেখুৱাই থাকিম, চাই থাকিব। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া আমি আহি পালোহি, ইয়াত আহি এটা সুন্দৰ পৰিৱেশ দেখিবলৈ পাইছোঁ। নিমন্ত্ৰিত অতিথিসকলৰ সম্বৰ্ধনা অনুষ্ঠান চলি আছে আৰু অনুষ্ঠানটি হৈছে গীত আৰু কবিতাৰ হিতৰ নিশা। খুব এটা সুন্দৰ পৰিৱেশ, চাৰিওফালে গুণীমানী ব্যক্তিসকল বহি আছে আৰু মাজতে একোৰা জুই। বিষ্ণুজ্যোতি সামাজিক সাংস্কৃতিক অনুষ্ঠানৰ সন্মানীয় সভাপতি মদন মোহন পাকবন্ধাদেৱ আগবঢ়াই নিবৰ কাৰণে অনুৰোধ জনালোঁ। ধন্যবাদ ধন্যবাদ। চাওঁতে চাওঁতে শীত নামিলে। আজি শীতৰ সেমেকা ৰাতি আপোনালোকক আমাৰ বিষ্ণুজ্যোতি সামাজিক সাংস্কৃতিক অনুষ্ঠানে যিদৰে নিমন্ত্ৰণ কৰি আনি আপ্যায়ন কৰিব লাগিছিল, তেনেদৰে আমি আপ্যায়ন আপোনালোকক কৰিব পৰা নাই। তথাপিও আপোনালোক আহিছে সুৰৰ বৰষুণত, কবিতাৰ বৰষুণত তিতিবলৈ। আজি এই সন্ধ্যাটিত আমি উপভোগ কৰিম নৃত্য, গীত, কবিতা আৰু আপোনালোকৰ অনুভৱৰ মাজত। আমি আজি এই যি কাব্য সন্ধ্যা আছে, এই কাব্য সন্ধ্যাটি শুভ উদ্বোধনৰ কাৰণে নিমন্ত্ৰণ জনাইছিলোঁ আমাৰ নকছাৰী মহাবিদ্যালয়ৰ অধ্যক্ষ উত্তম বৰুৱাদেৱক। তেখেত ইতিমধ্যে আমাৰ মাজত আহি উপস্থিত হৈছে। তেখেতক আমি আজি এই কাব্য সন্ধ্যাটি শুভ উদ্বোধন কৰি শুভেচ্ছামূলক বক্তব্য প্ৰদান কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। বিষ্ণুজ্যোতি সামাজিক সাংস্কৃতিক গোষ্ঠী চেলেংহাটৰ সন্মানীয় বিষয়ববীয়াসকল, আজি এই কবিতাৰ মেলাত উপস্থিত হোৱা বিশিষ্ট কবি, সংগীত শিল্পী আৰু কাব্য অনুৰাগী শ্ৰোতা মণ্ডলী, আজি ইয়াত উদ্যোক্তাসকলে কবিতা, গীত, নৃত্য এই সকলোবিলাকৰ সমন্বয় ঘটা এটা অনুষ্ঠান আয়োজন কৰিছে। আজি বহুসকল কবি আৰু সংগীত শিল্পীয়ে ইয়াত অনুষ্ঠান পৰিৱেশন কৰিব, আমি উপভোগ কৰিম। আমি যেতিয়া জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ছাত্ৰ আছিলোঁ, আমাৰ যিসকল উঠি অহা কণ কণ মইনা, তেওঁলোকৰ মনৰ ভাৱখিনি উপলব্ধি কৰি কবিতা লিখিছিলোঁ, পুৰণা কবিতা। কবিতাৰ শিৰোনাম মই কেৱল সপোনহে খেলোঁ, আইৰ বুকুৰ ৰুমাল প্ৰলোভনত শিৱ হৈ পেটেৰে পগালোঁ, পিতাই স্নেহ পূৰ্ণ আশ্বাসত হাঁহি হল হৈ ঠুপুক থাপাক কৈ খোজ কাঢ়িলোঁ। এদিন দেউতাৰ খেলেঙি বোলোৱা উঠ তাঙুলি থৈ কথা ক'লোঁ ঠুনুক খানা, মোৰ ফুলা মুখৰ কাচিয়লি হাঁহিত ঘৰ ঘৰুৱা হ'ল উচল পাচল, দুখন ইকণ মাঙি হাতৰ মুঠিত সঘনাই উচি মুচি সোমাল আইৰ ভৌ খেলা চাদৰৰ আচল, মোৰ বিস্মিত মনৰ ল'ৰাৰে খেলাত খঙা হ'ল পিতাই, ব্যস্ত সময়বোৰ মই কাঢ়ি লোৱাত অতিষ্ঠ হ'ল মোৰ আজলি আই, এদিন পিতায়ে মোক স্কুলত থৈ আহি এজাক মইৰ মাজত মোৰ অস্তিত্ব হেৰা, পিতাইৰ পেটটোৰ দৰে কিতাপৰ মোনাটো পেটুৱা হ'ল, মোৰ খেলাৰ সময়বোৰ সি লাহে লাহে গিলিত, পুৱা বাইদেউ আহিলে মই পঢ়োঁ, পুৱা বাইদেউ আহিলে মই পঢ়োঁ, আবেলি ছাৰ আহিলে মই কিতাপৰ আগত পঢ়োঁ, নামঘৰৰ দবাত কোপ শুনি মোৰ টোপনি আহে সপোন দেখো, সপোনতে মই কিমান যে খেলোঁ, সপোনতে মই কিমান যে খেলোঁ। এইটো কবিতাৰে আজি অনুষ্ঠানটো শুভ উদ্বোধন কৰিলোঁ বুলি ঘোষণা কৰিলোঁ। ধন্যবাদ। বেছি হ'ব লগা
চেলেঘাটৰ বিষ্ণুজ্যোতি সামাজিক সাংস্কৃতিক গোষ্ঠীয়ে এটি সুন্দৰ অনুষ্ঠানলৈ আমাক নিমন্ত্ৰণ কৰাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ। আগলৈ আৰু সুন্দৰ সুন্দৰ অনুষ্ঠান আছে, আপোনালোকে চাই থাকিব, আশা কৰিছোঁ ভাল পাব। এটা খুব অগতানুগতিক অনুষ্ঠান থাকি ভাল লাগিছে। এনেধৰণৰ অনুষ্ঠান আমি টিভিতে দেখিছোঁ, চমুকে ক'বলৈ আজি তেনে পৰিৱেশ চেলেঙাটবাসীৰ মাজলৈ আনিছে। একোৰা জুইৰ মাজত আমি আছোঁ আৰু নিতান্ত এটা অত্যাধুনিক অনুষ্ঠান বুলি আমি অনুভৱ কৰিছোঁ। আচলতে আজি যে এই ইমান গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান এটা হ'ব মই আচলতে ভবা নাছিলোঁ। পাটনে কালি ফোন কৰিছিলে, মই ভাবিছিলোঁ আৰু এনেকুৱা অনুষ্ঠান হ'ব, গাম আৰু কিবা এটা, কিন্তু মই আহি সঁচাকৈ হতভম্ব হৈ গৈছোঁ। ইমান গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান পাতিছে, গান ভাল পাওঁ সেইকাৰণে ৰ'ব নোৱাৰিলোঁ, গামানে বুলি সোধাত গাম বুলিয়ে কৈ দিলোঁ, গতিকে ভুল হ'ব, আপোনালোকে নিজৰ বুলি সহযোগিতা আগবঢ়াব। ঠাইটুকুৰা সঁচাকৈয়ে এডোখৰ অত্যন্ত মানুহৰ সাংস্কৃতিক দিশতে হওক, ক্ৰীড়া দিশতে হওক, সাহিত্যৰ দিশতে হওক, গীত মাতৰ দিশতে হওক বা আৰু এইফালে এন কে টিভিৰ সাংবাদিকে অনুষ্ঠানটো ৰেকৰ্ডিং কৰি আছে। সিটো মূৰত বেলিটো হেঙুলীয়া হৈ পকি আছে, তাৰ তলেদি বহলাই মেলি থোৱা গছনিবোৰৰ মাজৰে কোনোবা এখিনিত তিনপাতে চোৱা নতুন ঘৰ এটা, দূৰৰ পথাৰৰ ৰঙালাও খেতিৰ মেৰণি দুটামান পাৰ হৈয়েই দুই এডৰা গছনি, গছনি চেৰাই তামোলনি, তাৰ একাষৰ বেলি ককাৰ সৰিয়হডৰা পাৰ হৈয়ে তাৱৈ ঘৰটো জিলিকি আছিল। যাত্ৰাৰ বাবে আমিবোৰ শাৰী পাতি আছোঁ, বুকুত কোনো দুখ যন্ত্ৰণা নাই, পৃথিৱী মানুহক এতিয়া কৰোণাই দৈনিক জীৱনৰ পাঠ পঢ়ায়, পৃথিৱী মানুহক এতিয়া কৰোণাই দৈনিক জীৱনৰ পাঠ পঢ়ায়। উত্তাপবোৰ বুকুত বান্ধি বুকুখন উমাল কৰিছোঁ, পৰতালে শ্ৰদ্ধা জনাইছোঁ অগ্ৰজ। অতিমাৰী কৰোণাই আমাৰ জনজীৱন
স্থবির কৰি তুলিছিলে আৰু সেই মুহূৰ্তত আমি সকলো এটা বন্ধৰ ৰুমত সোমাই থকাৰ দৰে হৈছিলে। তেনেস্থলত অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন কবিতা সৃষ্টি হৈছিল, গল্প সৃষ্টি হৈছে, গীত সৃষ্টি হৈছে বিভিন্নজনৰ অনুভৱেৰে। সংলাপ এটি গাবলৈ কৈছে, সংলাপ এটি গাই দিছোঁ। ৰাসৰ বতৰ, এটি মতি প্ৰিয় নাট্যকাৰ, অসমৰ এগৰাকী স্বনামধন্য নাট্যকাৰ অতুল চন্দ্ৰ হাজৰিকাৰ কালজয়ী নাটক নন্দ দুলালৰ উগ্ৰসেন চৰিত্ৰৰ এটি সংলাপ অকণমান আহৰাই দিছোঁ। এবাৰ আমি প্ৰথমে আদৰণি জনাব বিচাৰিছোঁ আমাৰ চেলেঘাট আৰক্ষী চকীৰ সন্মানীয় সহায়প্ৰাপ্ত বিষয়া ডাঙৰীয়াক। তেখেতক আমি আদৰণি সমিতিৰ তৰফৰ পৰা আদৰণি জনাবৰ বাবে অনুৰোধ জনাইছোঁ। আমাৰ মাজত উপস্থিত আছে হাঁহচৰাৰ পৰা আহি আমাৰ লগত উপস্থিত থাকি অনুষ্ঠানটো উপভোগ কৰা আৰু সামাজিক মাধ্যমত ইউটিউবাৰ হিচাপে কাম কৰি থকা মাইনু বৰবৰুৱা বৰুৱা, তেখেতকো আমি এখন গামোচাৰে আদৰণি জনাবৰ বাবে অনুৰোধ জনাইছোঁ। এইফালে ভাইটিজনৰ অংকন কৰা চিত্ৰ দুখনৰ সৈতে আপোনালোকক দেখুৱাইছোঁ। এইফালে চাওক, এইয়া চাওক। নমস্কাৰ, মোৰ নাম শ্ৰী ৰাজদীপ গগৈ। ৰাজদীপ গগৈ, এয়া চাওক কিমান ধুনীয়াকৈ আঁকিছে। আৰু তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰী ধ্ৰুৱজী গগৈ। ধ্ৰুৱজী গগৈ, এয়া চাওক কিমান ধুনীয়াকৈ আঁকিছে। কথা ৰবা, তোমালোকৰ ঘৰ? ঘৰ আমাৰ চেলেঙাতে, বৰগাঁও ওচৰতে। তোমালোকক ধন্যবাদ থাকিল আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। থেংক ইউ। আৰু এইফালে জ্যোতিপ্ৰসাদ আগৰৱালা, ভূপেন হাজৰিকা, মহাত্মা গান্ধী, এইফালে মামণি ৰস্তম গোস্বামী, ভূপেন হাজৰিকা, আব্দুল কালাম আৰু মাদাৰ টেৰেছাৰ আৰ্টিষ্ট আছে। আৰু এয়া কিহত আৰ্ট কৰিছে জানেনে? এয়া চাওক, মেটছ বক্সত, জুইচলা কাঠিৰ বাকচত ইমান সৰুকৈ ধুনীয়াকৈ আঁকিছে। উদীয়মান উদ্যোক্তাসকলে এই পথ দেখুৱাই গৈছে যে আমাৰ মাজতো আছে বহু প্ৰতিভা, বহু সাহিত্য চৰ্চা কৰা ব্যক্তি, সেইসকলৰ লগতেই আমি সময় অতিবাহিত কৰিলে হয়তো আমি জীৱনটো নতুনকৈ জীৱনলৈ শিকিম। এইখিনি কওঁতে যদি ভুল ত্ৰুটি ৰৈ গৈছে তাৰবাবে ক্ষমা বিচাৰিছোঁ। আৰু উদ্যোক্তাসকলক মই পুনৰবাৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ এনেকৈ অনুষ্ঠান অনুষ্ঠিত কৰাৰ বাবে। এইফালে আমাৰ লগত আছে অনুষ্ঠানটোৰ সভাপতি মদন মোহন পাকবন্ধা, তেখেতৰ লগত চিনাকি কৰাই দিছোঁ। হয়, নমস্কাৰ। মই বিষ্ণুজ্যোতি সামাজিক সাংস্কৃতিক অনুষ্ঠান হ'ল চেলেঘাটৰ এটা নৱগঠিত সামাজিক সাংস্কৃতিক অনুষ্ঠান। আচলতে আমি এই অনুষ্ঠানটো নৱভাৱে গঠিত কৰি সমাজত সংস্কৃতিৰ যি ধাৰা আছে এই ধাৰাটোক চিৰস্থায়ী কৰাৰ অকণমান প্ৰয়াস কৰিছোঁ। আৰু আজি তাৰ অংশস্বৰূপে এই চেলেঘাটৰ ষ্টেডিয়াম ফিল্ডত আমি এক গীতে মাতে শীতৰ এনিশা শীৰ্ষকে অনুষ্ঠান সম্পন্ন কৰিবলৈ আগবাঢ়িছোঁ। আমি আশা ৰাখিছোঁ যে এনেধৰণৰ অনুষ্ঠানে আচলতে সংস্কৃতিক দিশসমূহ চহকী কৰাৰ উপৰিও আমাৰ মাজত যি ভাতৃত্ববোধ আছে সেই ভাতৃত্ববোধ আমাৰ সুদৃঢ় কৰিব আৰু আমি একেলগে সমগ্ৰ অসমীয়া জাতিটো একতাৰ দোলেৰে বান্ধ খাই আগুৱাই যাব পাৰিম।
তাকে ধন্যবাদ আর বহুত ধুনিয়া হল অনুষ্ঠানটো আপোনালৈ বহুত বহুত ধন্যবাদ থাকিল ধন্যবাদ আপোনালোক আহিলে আমাৰ লগত সহযোগিতা করলে আপোনালোকৰ ইউটিউব চ্যানেলটোলৈকো আমাৰ বিষ্ণুজ্যোতি সামাজিক আৰু সাংস্কৃতিক গোষ্ঠীৰ তৰফৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছো আমি আশা ৰাখিছো যাতে আপোনালোকৰ এই চ্যানেলটি রাইজে আকোৱালি লয় বহুত বহুত ধন্যবাদ এইফালে স্যার তেখেতে অনুষ্ঠানটি উদ্বোধন করেছে স্যার দুআখামান কওক আজি অনুষ্ঠানটো থাকি খুব ভাল লাগিলে আৰু বিশেষকে বিষ্ণুজ্যোতি সামাজিক সাংস্কৃতিক গোষ্ঠীটোৱে নৱপ্ৰজন্মৰ কাৰণে আদৰ্শ লাগি ধৰিলে মই অনুষ্ঠানটোৰ বিষয়বীয়া সকলোলৈকে আন্তৰিক অভিনন্দন জনাইছোঁ আৰু ভৱিষ্যতেও এনে অনুষ্ঠান পাই থাকিম বুলি আশা কৰিছোঁ লগ পালোহি খুব ভাল লাগিলে বহুত বছৰৰ মূৰত লগ পাইছোঁ ভাল লাগিলে দাদাই ইয়াতে হেৰি কৰে ন ইয়াতে কৰে টাইকোৱাণ্ডো ট্ৰেনিং কৰে ইমান বছৰ হ'ল ইয়াত আমাৰ 4 বছৰ হ'ল 4 বছৰ হ'ল 4 বছৰ হ'ল ইয়াতে টাইকোৱাণ্ডো ট্ৰেনিং কৰি আছে এতিয়া লৰছলী গৈছে গৈছে হেৰি খেললে খেলিবলৈ অল আসাম টাইকোৱাণ্ডো একাডেমি গৈছে ন কৰিছে পাইছে ইয়াৰ বহুত লৰছলীয়ে পাইছে তাকে পাইছে তাকে জানি ভাল লাগিলে আৰু দাদাকো লগ পালো বহুত দিনৰ মূৰত গৈ লগ পালো আকৌ লগ পাম দে ঠিক আছে থ্যাংক ইউ আৰু আজি অনুষ্ঠানটো শেষ হৈছে আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ এতিয়া ৰাতিৰ 11টামান বাজিছে আৰু সকলো গৈছেগৈ আৰু তথাপিতো অকণমান ওচৰ চুবুৰীয়াসকলে গীত মাতৰ অনুষ্ঠান কৰি আছে এইফালে আৰু আমি যিহেতু দূৰৰ এতিয়া যাওঁ আৰু যাওঁগৈ আশা কৰিছোঁ আজি ভিডিঅ'টো আপোনালোকে ভাল পালে যদি ভাল পালে লাইক আৰু কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বাটনটো অল কৰি ল'ব তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ